কবি নীলমণি ফুকনৰ কবিতা সেইদিনা আছিল দেওপাৰ। সেইদিনা আছিল দেওপাৰ, কচাই দোকানৰ পৰা এখুটা কেঁচা তেজ বাটটোৰে পাকৰি দাঁতিৰ নলাটোত পৰিছিল। অহা যোৱা কৰি থকা উত্ৰাৱল মানুহবোৰে দেখা নাছিল তেজৰ সূতাটো। নেজ পেলাই ভতুৱা কুকুৰে হালে কেঁচা তেজবোৰ চিলিকি আছিল। এই উত্ৰাৱল মানুহবোৰৰ মুখবোৰ আছিল লাও খোলা এটাৰ দৰে। ঘৰ চিৰিকা দুটাই জিৰণি লৈ থকা ফোনৰ তাঁৰ এডালেৰে অহা যোৱা কৰি আছিল হকাৰৰ পৰা উঠি অহা মানুহটোৰ চিঞৰ। সেইদিনা আছিল দেওবাৰ, হুমথিৰাৰে বজাৰখন ভৰি পৰিছিল। শেষ হোৱাৰ আগতে আৰম্ভ হৈছিল আৰু এটা দেওবাৰ।